হরে কৃষ্ণ, আজিৰ সন্ধিয়া জপ বৈঠকৰ জপ কথাটো ক'ব বিচাৰিছোঁ। আমাৰ ইস্কনৰ এজন অন্যতম গুৰু পৰম পূজ্য ভক্তিচাৰী স্বামী মহাৰাজে কৈছিল যে আমি কেৱল জপ কৰিলেই হ'ল, বাকী এই জড়জগতখন অতিক্ৰম কৰি নিয়াৰ দায়িত্ব নিত্যানন্দ প্ৰভুৱে লৈছে। গতিকে এইটো এটা বৰ ভাল খবৰ যে আমি যদি কেৱল মাত্ৰ জপ কৰিব পাৰোঁ, জপৰ যদি আশ্ৰয় লওঁ, তেতিয়াহ'লে নিত্যানন্দ প্ৰভুৱে আমাক এই জড়জগতখন অতি সহজে অতিক্ৰম কৰাই লৈ যাব পাৰে। হৰে কৃষ্ণ।